বিধায়ক দিব পৰা নাই, তিতা বৰ বিধায়কজন একদম কামেই কৰিব নোখোজে, খালি বেলেগে কৰা কামবিলাক নিজৰ বুলি কৈ থাকে, তেওঁতো আহোঁ আহোঁ কৰিয়ে থাকে, মই যেতিয়া মোক খুব প্ৰশংসাই কৰে, মই আনিলেও আনিব পাৰোঁ, কিন্তু আনি মই অহাবাৰ টিকট দিব লাগিব, তিতা বৰ ক্ষতি হ'ব। আপনি বিজেপিলে নিয়ার সম্ভাবনা নাই নাকি? মই ভাবা নাই, কারণ তাতকৈ ভাল লড়াক এবার এমএলএ বনাব লাগিব, নতুন লড়াক ভাল লড়াক এমএলএ বনাব লাগিব। আর কোনো এইটো এটা হাওয়া উলিয়াই দিলে যে সংসদত কথা কোৱা মানুহ, আরে অসমৰ কাৰণে মাজুলীৰ কাৰণে কেতিয়াবা কথা ক'লে, গুৱাহাটীৰ কাৰণে কেতিয়াবা কথা ক'লে, যোৰহাটৰ কাৰণে কেতিয়াবা কথা ক'লে, ডিব্ৰুগড়ৰ কাৰণে কেতিয়াবা কথা ক'লে, কোনোবা এটা স্পীচ অন্ততে দেখুৱাই দিয়ে। কংগ্রেসে অসমের হয়ে জীবনত কথাই নকলে, আজি বলেই নহয় পরম্পরাগতভাবে, আজি যদি সংসদত আটাইতকৈ নীরবে থকা মানুষজন কোন আছিল মনত পেলাই দিব নালাগে, কিন্তু মানুষে তো নাম কলে বিজয় সন্দিকর কথাই কব, কিন্তু আমি অতীতলৈকে যাব খোঁজা নাই, আমাক ভবিষ্যৎ লাগে, অতীতর কথা কই লাভ নাই, মাজুলী দলংখন সময়ত হব লাগে, আর আমি নিমাতীরপরা গাড়ি দিব কমলাবাড়ি গৈ পাব লাগে, এইটোৱে হৈছে মোৰ লক্ষ্য, এবাৰ আপোনালোকে আমাক আশীর্বাদ দিয়ে হব লাগে, আৰু তিতাবৰেও আমাক মৰম কৰক, আমি হিয়া উজাৰি দিওঁ, কিন্তু কংগ্ৰেছৰ বিধায়ক এজন থাকিলে কাম কৰো বুলিও কৰিব নোৱাৰে, ইঞ্জিনিয়াৰিং কলেজখন কোন জেগাত দিম, তেওঁ লৈ যাব, তেওঁ ভোট দিয়া জেগাত কোনোবাই ক'ব, মোকক দিয়া, গতিকে ডাবল ইঞ্জিন চৰকাৰৰ কথাটো মোদীয়ে কিয়, আজি জাগীৰোডত মই যিভাবে কৰিব পাৰোঁ, জালুকবাৰীত মই যিভাবে কৰিব পাৰোঁ, যোৰহাটত মই যিভাবে কৰিব পাৰোঁ, কিন্তু তিতাবৰত কংগ্ৰেছৰ বিধায়ক এজন থাকিলে আমাক মিটিঙতে নামাতে, মিটিঙত মাতিলে ভূপেন বৰাই বহিষ্কাৰ কৰিব, যদি বিধায়কজন আমাৰ ওচৰতেই যাব নোৱাৰে, বিধায়কজন যদি আমাৰ লগতেই বহিব নোৱাৰে, মইনো কাম কেনেকৈ কৰিম, অকল সাংবাদিকৰ প্ৰশ্নৰ উত্তৰতো কাম নহ'ব, হয় নহয়, আপোনালোকে মাতিব, আৰু আপোনালোকে এইবাৰ আমাক ভোট দিয়ক, আপোনালোকেতো নিদিয়ে, আপোনালোকে ৰাইজক জনাব, ৰাইজে আমাক ভোট দিয়ক, সমস্যাবোৰ সৰু বিধায়কজন দিব পৰা নাই, তিতাবৰ বিধায়কজন একদম কামেই কৰিব নোখোজে, খালি বেলেগে কৰা কামবিলাক নিজৰ বুলি কৈ থাকে, তেওঁতো আহোঁ আহোঁ কৰিয়ে থাকে, মই যেতিয়া মোক খুব প্ৰশংসাই কৰে, মই আনিলেও আনিব পাৰোঁ, কিন্তু আনি মই অহাবাৰ টিকট দিব লাগিব, তিতাবৰ ক্ষতি হ'ব। আপনি বিজেপিলে নিয়ার সম্ভাবনা নাই নাকি? মই ভাবা নাই, কারণ তাতকৈ ভাল লড়াক এবার এমএলএ বনাব লাগিব, নতুন লড়াক ভাল লড়াক এমএলএ বনাব লাগিব, আর কোনো এইটো এটা হাওয়া উলিয়াই দিলে যে সংসদত কথা কোৱা মানুহ, আরে অসমৰ কাৰণে মাজুলীৰ কাৰণে কেতিয়াবা কথা ক'লে, গুৱাহাটীৰ কাৰণে কেতিয়াবা কথা ক'লে, যোৰহাটৰ কাৰণে কেতিয়াবা কথা ক'লে, ডিব্ৰুগড়ৰ কাৰণে কেতিয়াবা কথা ক'লে, কোনোবা এটা স্পীচ অন্ততে দেখুৱাই দিয়ে। কংগ্ৰেছে অসমৰ হৈ জীৱনত কথাই নকলে, আজি বুলি নহয় পৰম্পৰাগতভাৱে, আজি যদি সংসদত আটাইতকৈ নীৰৱে থকা মানুহজন কোন আছিল মনত পেলাই দিব নালাগে, কিন্তু মানুহেতো নাম ক'লে বিজয় সন্দিকৰ কথাই ক'ব, কিন্তু আমি অতীতলৈকে যাব খোজা নাই, আমাক ভবিষ্যৎ লাগে, অতীতৰ কথা কৈ লাভ নাই, মাজুলী দলংখন সময়ত হ'ব লাগে, আৰু আমি নিমাতীৰপৰা গাড়ী দিম কমলাবাৰী গৈ পাব লাগে, এইটোৱে হৈছে মোৰ লক্ষ্য, এবাৰ আপোনালোকে আমাক আশীৰ্বাদ দিয়ে হ'ব লাগে, আৰু তিতাবৰেও আমাক মৰম কৰক, আমি হিয়া উজাৰি দিওঁ, কিন্তু কংগ্ৰেছৰ বিধায়ক এজন থাকিলে কাম কৰোঁ বুলিও কৰিব নোৱাৰে, ইঞ্জিনিয়াৰিং কলেজখন কোন জেগাত দিম, তেওঁ লৈ যাব, তেওঁ ভোট দিয়া জেগাত কোনোবাই ক'ব, মোকক দিয়া, গতিকে ডাবল ইঞ্জিন চৰকাৰৰ কথাটো মোদীয়ে কিয়, আজি জাগীৰোডত মই যিভাবে কৰিব পাৰোঁ, জালুকবাৰীত মই যিভাবে কৰিব পাৰোঁ, যোৰহাটত মই যিভাবে কৰিব পাৰোঁ, কিন্তু তিতাবৰত কংগ্ৰেছৰ বিধায়ক এজন থাকিলে আমাক মিটিঙতে নামাতে, মিটিঙত মাতিলে ভূপেন বৰাই বহিষ্কাৰ কৰিব, যদি বিধায়কজন আমাৰ ওচৰতেই যাব নোৱাৰে, বিধায়কজন যদি আমাৰ লগতেই বহিব নোৱাৰে, মইনো কাম কেনেকৈ কৰিম, অকল সাংবাদিকৰ প্ৰশ্নৰ উত্তৰতো কাম নহ'ব, হয় নহয়, আপোনালোকে মাতিব, আৰু আপোনালোকে এইবাৰ আমাক ভোট দিয়ক, আপোনালোকেতো নিদিয়ে, আপোনালোকে ৰাইজক জনাব, ৰাইজে আমাক ভোট দিয়ক, সমস্যাবোৰ সৰু আৰু বিভিন্ন পদত থকা আমাৰ শ্ৰমিক বন্ধু।
মহিমা চাহবাগিচা সকলকে আগুয়া আহিবলৈ অনুরোধ জানাইছো। ইয়ার পিছত মাধবপুর চাহবাগিচা প্রেসিডেন্ট সকলকে আগুয়া আহিবলৈ অনুরোধ জানাইছো। মহিমা চাহবাগিচা পড়াব না লাগে, তাকতো এবার মামাই পড়াই দিব, অর্থাৎ 10,000 টাকা তার ব্যাংকত আমি দিম। যদি হায়ার সেকেন্ডারি পড়ে 12,500 দিম, আর ইউনিভার্সিটি পড়লে 25,000 টাকা সরকারে দিব। বাপেক মাকক আমি কষ্ট দিয়ে, তার মানে আমি যিমান বিলাক কাম হাতত লৈছো আপোনালোকে আমাক সহায় করিব, আমি আশীর্বাদ করিব, আমি কাম করে গৈ থাকিম। আজি আমার তিতাবৰত ইমান কেইখন বাগিচার 21খন বাগিচার এসিএমএসর ব্রাঞ্চ আমাক যোগদান করেছে, মই সকলকে ধন্যবাদ জানাইছো। আর আপনার যেহেতু আজির বিজেপি হল, গতি বাগিচাত আর কংগ্রেসত ভোট থাকিব নালাগে, জোর জবস্তি না মরমেদি, আমি তো জোর জবস্তি নকরো, সকলকে মরমেদি আপনাদের বিজেপি করব, সকলরে ভোট কি চিহ্ন কি চিহ্ন ইয়ার পিছত আমি মহিমা চাহবাগিচার প্রেসিডেন্ট মাসা ভূমি সেক্রেটারি